अबे जल्दी बोल, कल सुबह पनवेल निकलना है। নমস্কাৰ বন্ধুসকল আপোনালোকে আজিলৈ ভাবিছেনে যে আমাৰ ভাৰতত যিবিলাক মোবাইল নম্বৰ ব্যৱহাৰ কৰি থকা হয় সেই মোবাইল নম্বৰ প্ৰথমতে কিয় +91 থাকে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এই সকলোখিনি কথা স্পষ্টভাৱে বুজাই ক'বলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু যদি আপোনালোকে এই ভিডিঅ'টো ভাল পায় তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আৰু যদি আপুনি মোৰ এই চেনেলটো নতুনকৈ আছে তেনেহ'লে প্লিজ সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনে ধৰণৰ ভিডিঅ' আপোনালোকে আগলৈ পাই থাকে গতিকে বলক বেছি দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ সো গাইজ এই গোটেই দেশবিলাকক এটা কাণ্ট্ৰি কোড দিয়াৰ মেইন ডিপাৰ্টমেণ্টটো হৈছে ইণ্টাৰনেশ্যনেল টেলিকমিউনিকেশ্যন ইউনিয়ন যাক শ্বৰ্ট ফৰ্মত কোৱা হয় ITU ইয়াৰ কাম কি ইয়াৰ কাম হৈছে গোটেই দেশবিলাকক এটা কাণ্ট্ৰি কোড দিয়া প্ৰথমতে এই ITUয়ে গোটেই দেশবিলাক যিমান পৃথিৱীত গোটেই দেশবিলাকক 9টা জোনত ভাগ কৰিছে প্ৰথম জোন সেকেন্ড জোন তেনেকৈ গৈ 9টা জোনত ভাগ কৰিছে টোটেল আমাৰ ভাৰতখন পৰিছে 9 নম্বৰ জোনত 9 নম্বৰ জনত পৰাৰ কাৰণে হৈছে কি আমাৰ ভাৰতত যেটো +91 কোডটো আছে সেই কাণ্ট্ৰি কোডটোৰ 9টো হৈছে 9 নম্বৰ জনত পৰাৰ কাৰণে 9টো আহিছে আৰু এই 9 নম্বৰ জনৰ ভিতৰত প্ৰায় 40খনৰো অধিক দেশ আছে এই দেশবিলাককো এটা কাণ্ট্ৰি কোড দিব লগা হয় আৰু যেটো 9 নম্বৰ জন আছে 9 নম্বৰ জনৰ ভিতৰত প্ৰথমতে আছে আমাৰ ভাৰতখন গতিকে ভাৰতখন 1 নম্বৰত হোৱাৰ কাৰণে +91 আহিছে 9 নম্বৰটো আহিছে আপোনালোকৰ 9 নম্বৰ জনত থকাৰ কাৰণে আৰু 9 নম্বৰ জনৰ ভিতৰত 1 নম্বৰত থকাৰ কাৰণে 1 আহিছে গতিকে +91 হয়তো আপোনালোকে জানে যে পাকিস্তানৰ +92 আফগানিস্তানৰ +93 আৰু শ্ৰীলংকাৰ +94 এনে ধৰণে আমাৰ ভাৰতখন প্ৰথমত থকাৰ কাৰণে +91 কাণ্ট্ৰি কোডটো দিছে আৰু এইটোৱে হৈছে মেইন কাৰণ যাৰ কাৰণে বেলেগ এখন দেশৰ মানুহে আমাৰ এইখন দেশলৈ যদি ফোন এটা কৰে তেনেহলে নম্বৰৰ প্ৰথমতে +91 কোডটো দিব লাগিব এটো বাধ্যতামূলক আৰু বন্ধুসকল এটা কথা আপোনালোকে জানেনে যে এখন দেশৰ এটা মোবাইল নম্বৰ ভিতৰতে সেই দেশখনৰ কাণ্ট্ৰি কোড এক্সেছ কোড প্ৰভাইডাৰ কোড আপোনালোকৰ গোটেইবিলাক কোড থাকে আৰু কেনেকৈ থাকে কোনটো কি কোড বুলি কোৱা হয় মই আপোনালোকক এটা মোবাইল নম্বৰ দেখাইছো যত আছে +919851220203 এই মোবাইল নম্বৰটো আপোনালোকে ভালকৈ যদি লক্ষ্য কৰে তেনেহলে আপোনালোকে দেখিবলৈ পাৰিব যেটো +91 আছে এইটো হৈছে কাণ্ট্ৰি কোড এটো মই অলৰেডি আগতে আপোনালোকক বুজাইছো আৰু তাৰ পিছত যে দুটা নম্বৰ আছে 98 এই দুটা হৈছে এক্সেছ কোড আৰু তাৰ পিছত যেটো আছে 512 এইটো হৈছে আপোনালোকৰ প্ৰভাইডাৰ কোড যেনে এক্সাম্পল জিও হক এয়াৰটেল হক ভিআই হক এইটো হৈছে প্ৰভাইডাৰ কোড এইটো তিনটা 512 আৰু আপোনালোকে যেটো লাষ্টৰ 5টা নম্বৰ আছে এই 5টা নম্বৰ হৈছে আপোনালোকৰ সাবস্ক্ৰাইবাৰ কোড আৰু এনে ধৰণে আপোনালোকৰ মোবাইল নম্বৰবিলাক কিছু কোডত ভাগ কৰা হৈ থাকে যদি আপোনালোকৰ এই ভিডিঅটো অলপ ইনফৰমেটিভ লাগিছে তেনেহলে প্লিজ লাইক এটা কৰি দিয়ক আৰু যদি নতুনকৈ আছে সাবস্ক্ৰাইব কৰি দিয়ক যাতে এনে ধৰণৰ ভিডিঅ আপোনালোকে আগলৈ পাই থাকে নেক্সট এটা ভিডিঅত লগ পোৱাৰ আশাৰে এতিয়ালৈ বাই বাই